হাই দোস্ত বহুত দিনৰ পৰা ভাবি চৰি দিয়ক মোৰ অলপমান স্পীকাৰটো ফাটি আছে মানে অলপমান জ্বৰ হৈ পানী লগাৰ দৰে হৈছিল তো বহুত দিনৰ পৰা ভাবি এখন ড্ৰোন কিনিলোঁ দিয়ক যাতে আপোনালোকক ওপৰত উৰি মানে মই নুৰো ড্ৰোনখন উৰাই যাতে দেখাব পাৰোঁ দুই এটা ভিডিঅ' তো বলক আনবক্সিং কৰোঁ এইটো কি আছে ভিতৰত চাওঁ অলপমান উৰাও তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বাপ্পাও যেতিয়াৰ পৰা ডিম্পুছ ব্লগ চেনেলটো খুলিছিলোঁ তেতিয়াৰ পৰা মনত এটা সপোন পুহি ৰাখিছিলোঁ যে এদিন ময়ো এখন ড্ৰোন কিনিম ময়ো উৰিম মানে উৰাম আৰু শেষত লৈ আহিলোঁ DJI মেভিক মিনি ফ্লাই মোড কম্বো য'ত আহে এনেকুৱা এটা চুটকেছ মানে আগৰ দিনত ডক্টৰবিলাকে বেজি দিবলৈ এনেকুৱা চুটকেছ এটা লৈ আহিছিল গ্লাছৰ চিৰিঞ্জ আছিল বহুতবাৰ ব্যৱহাৰ কৰিছিল ধুই বাদ দিয়ক সেইবিলাক আৰু তাৰ উপৰিও আৰু বহুত কিবাকিবি আহে ৰ'ব ভালদৰে আগতে মালটোৰ পৰা মানে বাকচটোৰ পৰা উলিয়াই লওঁ মালবিলাক তাৰপিছত বনাই আছে ভালদৰে তো এইখনেই হৈছে এইখন মানে ভিতৰত আছে ৰ'ব এইখনেই হৈছে DJI মেভিক মিনি এখন সৰু ড্ৰোন এইখন এইটো ফ্লাই মোড কম্বো হয় য'ত পাইছোঁ মই ড্ৰোন তাৰপিছত ৰিম'ট কণ্ট্ৰলাৰ যিহেৰে এনেকৈ পাবজিৰ দৰে এইখন কণ্ট্ৰল কৰিম দেখাই আছোঁ তাৰপিছত বেটাৰী তিনিটা এক্সট্ৰা বেটাৰী পাইছোঁ যিহেতু ফ্লাই মোড কম্বো যদি এনে কিনে অকল এটা বেটাৰী পায় আৰু চাৰ্জাৰ নাপায় মই তিনিটা বেটাৰী পাইছোঁ লগতে চাৰ্জাৰ পাইছোঁ এনে এইখনৰ ভিতৰত সোমাই চাৰ্জ দিব পাৰি কিন্তু এই চাৰ্জাৰডাল হ'লে তিনিটা বেটাৰী একেলগে চাৰ্জ দিব পাৰি এতিয়া আৰু কি আছে চাওক আৰু আছে ৰ'ব কিবাকিবি মোৰ ৰুম আজি পূৰা ভৰ্তি হৈ গৈছে বাকচ তামাম মানে প্ৰপেলাৰ গাৰ্ড দিছে এই দুখন লগাই যদি ড্ৰোনখন উৰাই ক'ৰবাত ড্ৰোনখনে খুন্দা মাৰিলেও পাংখাবিলাকত বেছি ক্ষতি নহয় নতুনতে এই দুখন লগাই উৰাব লাগে আৰু এইবিলাক কুস্তি আৰু এইবিলাক হৈছে পাংখা মানে অৰিজিনেল ড্ৰোনত থকা পাংখাবিলাক যদি বেয়া হয় এই লগাব পাৰি এক্সট্ৰাকৈ দি দিছে মোক তাৰপিছত এয়া এই ৰিম'টৰ সেই কণ্ট্ৰলাৰ তাৰপিছত এইটো স্ক্ৰু ড্ৰাইভাৰ কিবা আৰু ৰিম'টটোৰ লগত মোবাইল কানেক্ট কৰাৰ কাৰণে তিনিডাল কেবুল আইফোনৰ কাৰণে বেলেগ ধৰক আৰু USB-C মাইক্ৰ' USB এনেকুৱাকৈ বিভিন্ন ধৰণৰ দিছে আৰু মেইন মালটো চাওক এইখনেই হৈছে কণমানি মৰম লগা ড্ৰোন DJI মেভিক মিনি এই ড্ৰোনখন নতুনকৈ ওলাইছে মাৰ্কেটত যিখন আপুনি পকেটৰ ভিতৰত এনেকৈ লৈ যাব পাৰে ধুনীয়া একদম সৰু এখন আছে DJI স্পাৰ্ক বুলি যিখন এই মানে ফল্ড কৰিব নোৱাৰি ঠেংকেইখন বন্ধ কৰি থ'ব নোৱাৰি ইয়াত আপুনি ঠেংকেইখন বন্ধ কৰি থ'ব পাৰে আৰু এনেকৈ ঠেংকেইখন খুলিও দিব পাৰে ৰ'ব পোনপ্ৰথমতে ওপৰৰ ঠেং দুখন এই দুখন ঠেং এনেকৈ খুলি দিয়ক ওপৰৰ তাৰপিছত তলৰ পৰা এনেকৈ দি দিয়ক তলৰ পৰা মানে বেলেগ ছিষ্টেমত এনেকৈ দি দিয়ক হৈ গ'ল এখন ড্ৰোন এতিয়া উৰিবলৈ সাজু হোৱা নাই ৰ'ব অন কৰিব লাগিব ইয়াত কেমেৰা আছে যিটো কেমেৰাই ওপৰৰ পৰা দেখাব আপোনালোকক আৰু এই কেমেৰাটো 3 এক্সিছ গিম্বল আছে মানে চাৰিওফালে মুভ কৰিব পাৰে তাৰপিছত ইয়াত বেটাৰী ইয়াৰ ভিতৰত এনেকুৱাকৈ বেটাৰী মই ভৰাই দেখাই দিছোঁ এইটো বেটাৰী যিটো বেটাৰী এক ছেকেণ্ড এনেকুৱাকৈ সোমাই দিব লাগিব তাৰপিছত ইয়াত আছে মেমৰি কাৰ্ড ভৰাব লাগিব বন্ধ কৰিব লাগিব তাৰপিছত অন কৰিব লাগিব আৰু এইটো হৈছে ৰিম'ট যিটো ৰিম'টতো চাৰ্জ দিব লাগিব আমি ইয়াতো চাৰ্জ দিব পাৰি এইফালে চাৰ্জ দিব লাগিব এতিয়া বৰ্তমান কিমান চাৰ্জ আছে বৰ্তমান ফুল চাৰ্জ আছে চাওক ফুল চাৰ্জ তো চাৰ্জ দিয়াৰ পিছত ইয়াত মানে ৰ'ব এই ভিতৰত সেই আছে ইয়াৰ এই মানে সেইডাল ষ্টিক এইডাল ষ্টিক ইয়াৰ পৰা উলিয়াব লাগিব আৰু এনেকৈ ৰেডি দাঙি দিয়ক ইয়াত মোবাইলটো লগাই ৰাখক আৰু পাবজি টাইপত আৰম্ভ হৈ যাওক দেখাই আছোঁ চাওক মানে এনে অলপমান এই ৰুমটোতে উৰাই দেখাম কিন্তু তাৰ আগতে দাম শুনক এইখনৰ দাম পৰিছে মোৰ 60,000 টকা কাৰণ ফ্লাই মোড কম্বো কিনিছোঁ যদি আপুনি নৰ্মেল কিনে অনলি ড্ৰোনখন পাব আৰু ৰিম'টটো পাব আৰু এটা বেটাৰী পাব য'ত পৰিব 50,000 মান টকা আৰু এতিয়া আমি এটা এপ ডাউনলোড কৰিব লাগিব যিটো হৈছে DJI ফ্লাই মানে একদিন বাহিৰত ভালদৰে উৰাম বাৰু আজি অলপমান আপোনালোকক এই ৰুমটোৰ ভিতৰতে উৰাই দেখাই দিওঁ কালি মই উৰালোঁ এইখনতো অলপ শিকিছোঁ ন' টেনশ্যন এতিয়া কি কৰিব লাগিব উৰোৱাৰ আগতে এপটোতো আছে মোবাইলত ডাউনলোড কৰি লৈছোঁ তাৰপিছত আপুনি ড্ৰোনখন অন কৰিব লাগিব ড্ৰোনখন অন কৰাৰ কাৰণে অন কৰাৰ আগতে এই কাভাৰটো গুচাব লাগিব তো কাভাৰটো গুচাই দিলোঁ তো চাওক কেমেৰা এতিয়া ড্ৰোনখন অন কৰাৰ কাৰণে এই যিটো ছুইচ আছে এইটো ছুইচ দেখিছে এই ছুইচটো একবাৰ টিপিব লাগিব তাৰপিছত আৰু একবাৰ অ'কে ড্ৰোন অন হৈ গ'ল শব্দটো পাইছেনে অন এতিয়া এইখন থৈ দিয়ক এতিয়া ড্ৰোনখন অন হ'ল মানে এই লাইট জ্বলি থাকিব এনেকুৱাকৈ চাওক আৰু এতিয়া কি কৰিব লাগিব এইটো অন কৰিব লাগিব এইটো অন কৰাৰ আগতে এক ছেকেণ্ড মই দেখাই আছোঁ আৰু এইটো অন কৰা ষ্টাইলো একেই একবাৰ ক্লিক তাৰপিছত আৰু একবাৰ
দীঘলকৈ অন হৈ গ'ল আৰু এতিয়া মোবাইলটো ইয়াত খুৱাই লওক অ'কে মোবাইলটো এনেকুৱাকৈ লগাই ল'লোঁ মানে কি হয় মোৰ মোবাইলটো অলপমান ডাঙৰ সেইবাবে এই ভিতৰত ফিট কৰি দিয়াটো প্ৰব্লেমটো এনেকুৱাকৈ উৰাবলৈ চেষ্টা কৰিম এতিয়া এয়া চাওক গ' ফ্লাই আছে গ' ফ্লাই অ'কে যেতিয়া এইখন আৰু ৰিম'টটোৰ মাজত কানেকশ্যন হ'ব ৰিলেশ্যনশ্বিপ আহিব মানে কানেকশ্যন হ'ব তেতিয়া এই লাইটটো নন ষ্টপ জ্বলি থাকিব যেতিয়ালৈকে কানেকশ্যন নহয় তেতিয়ালৈকে ঢিপকৈ থাকিব এতিয়া ইয়াত মোক সুধি আছে যে GPS নোহোৱাকৈ উৰাব পাৰিম নে নোৱাৰিম কাৰণ বৰ্তমান এই ৰুমটোৰ ভিতৰত GPS পোৱা নাই তো মই যদি কওঁ যে অ'কে চ' ইয়াত লিখা আছে টেক অফ উইথ ন' GPS যে GPS নোহোৱাকৈ আৰু যদি GPS নোহোৱাকৈ আপোনালোকে উৰাই মানে কি হয় অলপমান প্ৰব্লেম আৰু ঘূৰি নাহিব যদি হেৰাই যায় হোম বটনটো টিপিলে ঘূৰি নাহিব এনে যদি বাহিৰত উৰাই ক'ৰবাত গুচি গৈছে ড্ৰোনখন আপুনি দেখা পোৱা নাই কিন্তু এই চুইচটো টিপি দিলে যি ঠাইৰ পৰা উৰাইছিল সেই ঠাইতে আহি পৰিব কিন্তু GPS লাগিব এতিয়া GPS নাই হ'লেও মই চেষ্টা কৰিম তো চাওক অ'কে অ' ভাই ৰেডি না ই ৰেডি এতিয়া চাব মই টেক অফ অ'কে টেক অফ মানে এনে জাষ্ট একবাৰ ষ্টাৰ্ট কৰি দেখাই দিলোঁ বেছি উৰাব নোৱাৰোঁ কাৰণ এইটো এটা ৰুম হয় ভালদৰে একদিন উৰাম বাৰু আৰু এতিয়া কেমেৰাটো চাওক ড্ৰোনৰ ৰ'ব তলৰ পিনে মই আছোঁ ৰ'ব ড্ৰোন উৰাই এনেকুৱাকৈ তলৰ পিনে আনিব পাৰি কেমেৰাটো আৰু অলপমান যদি এই চাইডে দিয়ে এইটো মই ড্ৰোন উৰাই আছোঁ একদিন ভালদৰে উৰাই দেখাম বাৰু এতিয়া লেণ্ড কেনেকৈ কৰিব চাওক তলত আছে চেঞ্চৰ তো হাতখন যদি আপুনি এনেকুৱাকৈ নিয়ে ই ওপৰলৈ যাব তো লেণ্ড বিভিন্ন ষ্টাইলত কৰিব পাৰি হাততো এনেকৈ কৰিব পাৰি এনেকৈ ধৰি পিনে আপুনি জাষ্ট উল্টাই দিলি হ'ল হৈ গ'ল